ছাত্ৰ ছাত্ৰীসকল, অনলাইন ক্লাছত তোমালোকক স্বাগতম জনাই অৰ্থবিজ্ঞানৰ এটি পাঠ আলোচনা কৰিবলৈ ওলাইছোঁ। অৰ্থবিজ্ঞানৰ দ্বিতীয় অধ্যায়ৰ যোৱা খণ্ডত মই আলোচনা কৰিছিলোঁ যে দামৰ শতাংশ পৰিৱৰ্তনতকৈ যদি চাহিদাৰ শতাংশ পৰিৱৰ্তন বেছি হয় তাক এককতকৈ অধিক স্থিতিস্থাপকতা বুলি কোৱা হয়। দামৰ শতাংশ পৰিৱৰ্তনতকৈ চাহিদাৰ শতাংশ পৰিৱৰ্তন কম হ'লে তাক এককতকৈ কম স্থিতিস্থাপকতা বোলে। দামৰ শতকৰা পৰিৱৰ্তন আৰু চাহিদাৰ শতকৰা পৰিৱৰ্তন সমান হ'লে তাক এককৰ সমান স্থিতিস্থাপক বোলে। দামৰ সামান্য পৰিৱৰ্তনৰ ফলত যদি চাহিদাৰ ব্যাপক পৰিৱৰ্তন হয় তাক সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা বুলি কোৱা হয়। আনহাতে দামৰ পৰিৱৰ্তনৰ ফলত যদি চাহিদাৰ কোনো পৰিৱৰ্তন নহয় তাক সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদা বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, এই পাঁচটা ভাগৰ ভিতৰত 4 নম্বৰ আৰু 5 নম্বৰ ভাগ দুটা মই বিস্তাৰিতভাৱে তোমালোকৰ মাজত আলোচনা কৰিম, কাৰণ 4 নম্বৰ আৰু 5 নম্বৰ পইণ্ট দুটাৰ পৰা বিভিন্ন ধৰণে পৰীক্ষাত প্ৰশ্ন সোধা দেখা যায়। ছাত্ৰ ছাত্ৰীসকল, প্ৰথম প্ৰশ্ন, সম্পূৰ্ণ স্থিতিস্থাপক চাহিদাৰেখাৰ আকৃতি কেনেকুৱা আৰু কিয়? উত্তৰ লিখিবা, সম্পূৰ্ণ স্থিতিস্থাপক চাহিদাৰেখাৰ আকৃতি অনুভূমিক বা OX অক্ষৰ সমান্তৰাল হয়, কাৰণ দামৰ সামান্য পৰিৱৰ্তনে চাহিদাৰ ব্যাপক পৰিৱৰ্তন হয়, সেইবাবে এনে চাহিদাৰেখাৰ আকৃতি OX অক্ষৰ সমান্তৰাল বা অনুভূমিক আকৃতিৰ হয়। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল, দাম অলপ বেছি বাঢ়িলে চাহিদা একেবাৰে কমি যায়, দাম অলপ কমিলে চাহিদা বহুত বাঢ়ি যায়। সেইকাৰণে সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা ৰেখাডালৰ আকৃতি অনুভূমিক বা OX অক্ষৰ সমান্তৰাল হয়। দ্বিতীয় প্ৰশ্ন, অনুভূমিক চাহিদাৰেখাই কি বুজায়? যে অনুভূমিক চাহিদাৰেখাই এয়ে বুজায় যে দামৰ সামান্য পৰিৱৰ্তনৰ ফলত চাহিদাৰ ব্যাপক পৰিৱৰ্তন হয়। অৰ্থাৎ দামৰ সামান্য পৰিৱৰ্তনৰ ফলত চাহিদাৰ যে ব্যাপক পৰিৱৰ্তন হয় সেই কথাটোৱে সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা বা অনুভূমিক চাহিদাৰেখাই বুজায়। নেক্সট প্ৰশ্ন, সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদাৰেখাৰ আকৃতি কেনেকুৱা আৰু কিয়? উত্তৰ, সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদাৰেখাৰ আকৃতি উলম্ব বা OY অক্ষৰ সমান্তৰাল হয়। দামৰ পৰিৱৰ্তনৰ ফলত চাহিদাৰ পৰিৱৰ্তন নহয় বাবে সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদাৰেখাৰ আকৃতি OY অক্ষৰ সমান্তৰাল বা উলম্ব আকৃতিৰ হয়। ছাত্ৰ ছাত্ৰীসকল, বুজি লোৱা যে দাম বাঢ়িলেও বা দাম কমিলেও যিহেতু চাহিদাৰ কোনো পৰিৱৰ্তন নহয় সেইকাৰণে চাহিদাৰেখাডালৰ আকৃতি OY অক্ষৰ সমান্তৰাল বা উলম্ব আকৃতিৰ হয়। নেক্সট প্ৰশ্ন, উলম্ব চাহিদাৰেখাই কি বুজায়? উত্তৰ, উলম্ব চাহিদাৰেখাই দামৰ পৰিৱৰ্তন হ'লেও চাহিদাৰ পৰিৱৰ্তন নহয় বুলি বুজায়। অৰ্থাৎ যেতিয়া তোমাক প্ৰশ্ন সোধা হ'ব যে উলম্ব চাহিদাৰেখাই কি বুজায়, তুমি লিখিবা যে দামৰ পৰিৱৰ্তনৰ ফলত চাহিদাৰ যেতিয়াই পৰিৱৰ্তন নহয় তেতিয়াই চাহিদা ৰেখাডালৰ আকৃতি কেনেকুৱা হয়, উলম্ব হয়। সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা ৰেখাডাল অংকন কৰি তাৰ দৰ স্থিতিস্থাপকতাৰ প্ৰকৃতি উল্লেখ কৰা। ছাত্ৰ ছাত্ৰীসকল, চিত্ৰটো তোমালোক আঁকি ল'বা আৰু এইখিনি কথা লিখিবা যে সম্পূৰ্ণ স্থিতিস্থাপক চাহিদাৰ প্ৰকৃতি হ'ল যে এনে ক্ষেত্ৰত দামৰ সামান্য পৰিৱৰ্তন হ'লে চাহিদাৰ ব্যাপক পৰিৱৰ্তন হয়। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল, ED = ইনফিনিটি। নেক্সট প্ৰশ্ন, সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদা ৰেখাডাল অংকন কৰি তাৰ দৰ স্থিতিস্থাপকতাৰ প্ৰকৃতি উল্লেখ কৰা। উত্তৰ, চিত্ৰটো আঁকি ল'বা, তাৰপিছত লিখিবা যে সম্পূৰ্ণ অস্থিতিস্থাপক চাহিদাৰ ক্ষেত্ৰত দামৰ কম বেছি হ'লেও চাহিদাৰ বিশেষ পৰিৱৰ্তন নহয়, অৰ্থাৎ ED = 0। গতিকে ছাত্ৰ ছাত্ৰীসকল, চোৱা, এটা প্ৰশ্ন বিভিন্ন ধৰণে তোমাক সুধিব পাৰে। গোটেই বিষয়বস্তুসমূহ যদি ভালদৰে বুজি নোলোৱা তেনেহ'লে তোমালোক পৰীক্ষা হলত
বহুত সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। সেইকাৰণে অৰ্থবিজ্ঞানৰ বিষয়বস্তুসমূহ তুমি ভালদৰে বুজি ল'বা, আৰু ভালদৰে বুজি ল'লে অৰ্থবিজ্ঞান তোমাৰ কাৰণে বিশেষ একো টান নহ'ব বুলি মোৰ বিশ্বাস। তে আজিৰ পাত্ৰ ইমানতে সামৰিছোঁ। ধন্যবাদ।